নমস্কাৰ বন্ধুসকল, আপোনালোকে যদি ইউটিউব চেনেল এটা আৰম্ভ কৰিম বুলি আহিছে, তে ইউটিউব চেনেলটো আৰম্ভ কৰাৰ আগত কি তথ্য আপোনাক দৰকাৰ হ'ব সেইখিনি তথ্য মই আজি এইটো ভিডিঅ'ত আপোনালোকক জনাই দিম। কাৰণ এনেকুৱা নিচ আছে যিবিলাক নিচত নেকি RPM CPC কম থাকে, সেইখিনি নিচ যদি আপোনালোকে ব্যৱহাৰ কৰে তে আপোনালোকৰ ইনকম নহ'ব। আৰু যিখিনি হাই ৰেংক CPC আৰু RPM থাকে সেইখিনি ভিডিঅ' যদি আপোনালোকে বনায় তে আপোনালোকৰ ইনকম ভাল হ'ব। আজি এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকে ইউটিউব চেনেল কেনেকৈ আৰম্ভ কৰিব লাগে আৰু কি নিচত আপোনালোকে কাম কৰিলে আপোনালোকৰ ইউটিউব চেনেলটোৰ পৰা আপুনি CPC হাই ইনকম জেনেৰেট কৰিব পাৰিব তাৰ বিষয়ে অলপ জানো আহক। প্ৰথমে আপুনি কোন ধৰণৰ ভিডিঅ' বনাব বিচাৰে সেইটো আপুনি ঠিক কৰিব লাগিব। যেনে আপুনি শিক্ষামূলক ভিডিঅ', এক্সাম প্ৰিপাৰেশ্যন, আছামিজ টিউটৰিয়েল আপুনি বনাম বুলি আহিছে, সেইটো আপুনি ঠিক কৰি ল'ব। 2 নম্বৰতে টেকন'লজি, গেজেট ৰিভিউ, মোবাইল টিপছ এনেকুৱা ধৰণৰ যদি ভিডিঅ' বনাম বুলি আহিছে সেইটো আপুনি ঠিক কৰি ল'ব পাৰে। তাৰপিছত আহিলে আপোনাৰ ব্লগ, ট্ৰেভেল ব্লগ আৰু ডেইলি লাইফ, আপুনি ডেইলি লাইফত কি কৰে সেইটো যদি ভিডিঅ' বনাম বুলি আহিছে তে আপুনি সেইটোও বনাব পাৰে। 4 নম্বৰতে আপুনি গেমিং, 5 নম্বৰতে আপুনি কমেডি আৰু এণ্টাৰটেইনমেণ্ট আপুনি ভিডিঅ' বনাব পাৰে। প্ৰথমে আপুনি নিচকেইটা এনেকৈ চিলেক্ট কৰি ল'ব। 2 নম্বৰতে আপুনি ইউটিউব চেনেল কেনেকৈ ক্ৰিয়েট কৰিব। প্ৰথমে আপুনি জিমেইল একাউণ্ট এটা থাকিলে আপোনাৰ ইউটিউব চেনেল খুলিব পাৰি। যদি আপুনি জিমেইল একাউণ্ট নাই তে আপুনি কেনেকৈ জিমেইল একাউণ্ট খুলিব পাৰে আগতে এটা ভিডিঅ' বনাই থোৱা আছে, সেই ভিডিঅ'টো চাই আপুনি জিমেইল একাউণ্ট খুলিব পাৰিব। 2 নম্বৰতে ইউটিউবত চাইন ইন কৰক আৰু ক্ৰিয়েট চেনেলত ক্লিক কৰক। 3 নম্বৰতে আপোনাৰ চেনেল নেম আৰু প্ৰফাইল পিকচাৰ দিয়ক। 4 নম্বৰতে আপুনি ডিসক্ৰিপশ্যনত আপুনি কি ধৰণৰ ভিডিঅ' দিব সেইটো আপুনি উল্লেখ কৰি দিব। ইয়াৰ পিছত আপুনি ৰেকৰ্ড বা এডিটিং কৰিব লাগিব। তাৰ কাৰণে আপুনি আপোনাৰ মোবাইল বা কেমেৰা ব্যৱহাৰ কৰি ভিডিঅ' ৰেকৰ্ড কৰিব পাৰিব। 2 নম্বৰতে আপোনাক লাগিব এডিটিং ছফ্টৱেৰ, যেনে আপুনি কাইনমাষ্টাৰ ব্যৱহাৰ কৰিব পাৰে, কেপকাট ব্যৱহাৰ কৰিব পাৰে, ফিল্মৰা ব্যৱহাৰ কৰিব পাৰে, VN এডিটৰ ব্যৱহাৰ কৰিব পাৰে আৰু এডব প্ৰিমিয়াৰ প্ৰ' আপুনি ইত্যাদি ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ পিছত আপুনি ভিডিঅ' কোৱালিটি আপুনি উন্নত ৰাখিব লাগিব, যেনে 720 পিক্সেল বা 1080 পিক্সেল ৰাখিব আপুনি। ইয়াৰ পিছত আপুনি ভিডিঅ' আপলোড কৰিব পাৰিব। যেতিয়া নেকি আপোনাৰ এডিটিং কমপ্লিট হৈ যাব আপোনাৰ ভিডিঅ'টো, তেতিয়া আপুনি ভিডিঅ' আপলোড কৰিব লাগিব। তাৰ কাৰণে আপুনি ইউটিউবত আপলোড ভিডিঅ' অপশ্যনত আপুনি ক্লিক কৰি আপোনাৰ ভিডিঅ'টো আপলোড কৰিব পাৰে। ভিডিঅ'টো আপলোড হোৱাৰ পিছত আপুনি টাইটেল আৰু ডিছক্ৰিপশ্যন দিব যাতে আপোনাৰ চাৰ্চ অপ্টিমাইজেশ্যন ভাল হয়। ইয়াৰ পিছত আপুনি আপোনাৰ থাম্বনেইল ব্যৱহাৰ কৰিব লাগিব। থাম্বনেইলটো আপোনাৰ আকৰ্ষণীয় হোৱাটো প্ৰয়োজন যাতে আপোনাৰ ভিউৱাৰ্ছে ক্লিক কৰিবলৈ বাধ্য হয়। ইয়াৰ পিছত আপুনি ভিডিঅ'ৰ টেগ, কিৱৰ্ড, কেটেগৰী ঠিক কৰি ল'ব। কিৱৰ্ড আপুনি ইউটিউবতে ৰিচাৰ্চ কৰিব পাৰে বা আপোনাৰ কিৱৰ্ড টুল আছে, কিৱৰ্ড টুলকেইটা আপুনি ব্যৱহাৰ কৰি কিৱৰ্ড আপুনি তাৰপৰা উলিয়াই ল'ব পাৰিব। ইয়াৰ পিছত আপুনি অডিয়েঞ্চ বঢ়াবৰ কাৰণে আপোনাৰ চেনেল গ্ৰ' কৰিবৰ কাৰণে আপুনি ভিডিঅ' শ্বেয়াৰ কৰক। ফেচবুক, হোৱাটছআপ, ইনষ্টাগ্ৰামত আপুনি শ্বেয়াৰ কৰিব পাৰে। ইয়াৰ পিছত আপোনাৰ মেইন পইণ্টটো হ'ল আপুনি ৰেগুলাৰ ভিডিঅ' আপলোড কৰিব লাগিব। সপ্তাহত আপুনি 2-3টা ভিডিঅ' হ'লেও আপুনি ইউটিউবত আপলোড কৰিব লাগিব, তেতিয়াহে আপোনাৰ ইউটিউব চেনেলটো গ্ৰ' হ'ব। ইয়াৰ পিছত আপুনি ভিউৱাৰ্ছক কমেণ্ট আৰু এনচাৰ দিয়ক যাতে আপোনাৰ অডিয়েঞ্চ এংগেজমেণ্ট বৃদ্ধি পায়। ইয়াৰ পিছত আপোনাৰ ইউটিউব চেনেলৰ পৰা আপুনি ইনকম কেনেকৈ কৰিব পাৰিব। ইউটিউব মনিটাইজেশ্যন কৰিবৰ হ'লে আপুনি 1000 ছাবস্ক্ৰাইবাৰ আৰু 4000 ৱাচ টাইম আপুনি পাব লাগিব ইউটিউব পাৰ্টনাৰ প্ৰগ্ৰামত আপুনি এপ্লাই কৰিবৰ কাৰণে। ইয়াৰ পিছত আপুনি স্পনচাৰশ্বিপ আৰু ব্ৰেণ্ড ডিলো আপুনি কৰিব পাৰে। আপোনাক কোম্পানীয়ে স্পনচাৰশ্বিপ দিব পাৰে যদিহে আপোনাৰ ভিডিঅ'ত ভিউজ আৰু ছাবস্ক্ৰাইবাৰ আপোনাৰ বেছি আছে। ইয়াৰ পিছত আপুনি এফিলিয়েট মাৰ্কেটিং কৰিব পাৰে। এমাজন বা অন্য প্ৰডাক্টৰ লিংক আপুনি তলত ডিছক্ৰিপশ্যন বক্স দিয়া আছে, তাতে আপুনি গৈ আপোনাৰ এমাজনৰ লিংক বা আপুনি যিকোনো প্ৰডাক্টৰ আপুনি লিংক দিব পাৰিব। ইয়াৰ পিছত আপুনি ছুপাৰ চাট মেম্বাৰশ্বিপ আপুনি লাইভ ষ্ট্ৰীম কৰিও আপুনি ডনেশ্যন আদান প্ৰদান আপুনি কৰিব পাৰিব। আপুনি ইউটিউব চেনেল আৰম্ভ কৰাটো একেবাৰে সহজ, কিন্তু ধৈৰ্য আৰু নিয়মীয়াকৈ ভিডিঅ' আপলোড কৰাটো গুৰুত্বপূৰ্ণ। আপোনাৰ চেনেল SEO অপ্টিমাইজেশ্যন কৰি ভিডিঅ' প্ৰমোট কৰিলে সহজে ছাবস্ক্ৰাইবাৰ আৰু ভিউজ পাব। আপুনি কোনটো বিষয়ত চেনেল আৰম্ভ কৰিম বুলি ভাবিছে তলত কমেণ্ট কৰি জনাব। ধন্যবাদ।